करना ना बिंदा सा आओ ऐरा रुकियो ले खेत तेरी पागले होशन निकाय ना है क्या बोले या नासंग निकी मुझे सुनो ना आ माली सभी किंतु खेत तेरी क्या खुदा हो तू निजों ताको तो भय परानी किया है माँ कुसो भय नुकरूंगे टाक नुक क्या भय करी मैं जो जो वही चलो मौह की मन डोमोन मातिम सभी हाँ दे हाय जिलापी जिलापी है हाय जिलापी उलाई ना हक्या मौह सुगु मौह कोई शा ओ इमान नहीं कौन असली है ठीक ले बंदी वही चलो तो एक अंते बुही लो सुन इमान हुआ है कुसो तो ही मौके पे मात कुसो इमान कर बुन अंगे मौह सुन पूरा डुकी ले हुए किसी तरो মানু মাত্রে বুদ্ধিকে তাক ভালকে বুঝাইবার হে লবি ঠিক কিয়া ঠিক নহব কুকুরন নাজ বাহ সঙ্গা ঠুকা চলি ও সিধা ন ইয়ার ও কথা উইত্যাসার গিলা মই বহুত সহ্য করলু ইয়ার মনটাই ঠিক নাই কো এটা করে এটা আলু যে মক এরি তৈনা যাব তার কি মানে আছে মা কসম এরি না সঙ্গে জিলাপি ঢোকালি তে মক এসে তুমি মোটো কি রিঠ না যা ও ই মরি মুলিয়ে ভাবছিল ইয়ার কথা চিন্তা করি প্রচন্দ্র মই কিমান ধুনীয়াকে মেনেজ কৰিছো তই কি হাল্লা কৰি আছা আটা কাম কৰ তই পাছফালে যাই ধুনীয়াকে আমো খাবি আৰু বঢ়িয়াকে গাছৰ বতাও খাবি যা এহেঁতৰ লগত মোৰ নামন কথা আছে পাতি লওঁ পিছফালে কিয় যি আহিলো মই নাজাং নাজাং নাজাঙে কাই মোক উলো মানুহ ৰে ও ইয়াক বহি ফেলং নিজে ৰচুন ৰ এই জিলাপি বৌ দেখিলি না গেষ্টে কিমান ভাল মানুহ তোক দেখা পোৱাৰ লগে লগে মৰমতে সি নাযাওঁ হ'ল ঘৰৰ ভিতৰত সোমাই গ'ল যা ইমান কথা ক'লো গল চল শুকাই গেছি আকাপ চাহ বনাগে যা মোকো একাপ বনাবি দে দে মনে মন থাক ৰচুন ৰ আহ এইফালা ব এতে বহিলো কি খাওঁ উঠিল মোক চাওঁ বুদাকা আজি মোৰ গাটো ইমান বিহাইছি ভৰিৰ পে মাথাত লাগি বিহাইছি জান দামৰা গৰুৱে জাপ মাৰিব নোৱাৰাকে এক পেট খাই শুই বহি থাকিলে তোৰ গা কিয় চুলি দাঁত গোটে বিহাব হে তেৰ নিজৰ টিটো হৈ কিনে কিয় নে হেনকে কথা কোৱা নাও মান চাৰিটা ভাত খাওঁতে ইমান খোৱা বুলি কোৱা তই ঐ জিলাপি আজি তোক কিমান ভাল লগা হৈছি হেকলে পুৰা ৰাতিপুৱাই পে মাৰি দিছো মই খাৱাৰ বাহিৰে ন তোৰ কি কাম আছে হে তেত কিনো কাম নাই কাম আছে মোৰো কি কাম আছে কি কাম নাই কোনে যে মোক মাছাংসগুলা খুৱাই থাকা তাতে যে কাটা আৰু হাতী থাকে গম নাপাওঁ হিগলে কাই গুছে দিব আজি পেটো হিগলে গুছে দিবি দে কম কম তোক একেবারে ভুলে বাড়ি দি ঠেসি দিছি গোলাক লাগি খুৱাম ইটা আৰু ভুরি কেখানটো মালিশ কৰি দি ঘৰত মানুহ ৰাখলি যে হিগলে কৰিব লাগে গম নাপা ইফালে দাদা আৰু বাবা হাড় ভাঙা পৰিশ্ৰম কৰবো আৰু তই হৈ বহি খাবি এংকে কি বাহুংখাৰ চলব নেকি চলব তোক কেন চলব টুটে দিছোন কাম কৰিব যায় মই হৈ হৈ খাম হেনে কাম মন কৰি আনবো কোন তই এটা কাম কৰবি হে জিলাপি মোক সব কথা কবি কিন্তু মোক কামৰ কথা নকবি ও মাছ মাংস মোক লাগবো গৰু ছাগল যেনকে খোৱা হেনকে খোৱাবি মোক ও হয় নেকি ঐ না গৰু ছাগল এটা মাছ মাংস নাখায় মই খাবন কাটি লৈ আহিম মই তাকে খাবি হে তেন মই গৰু ছাগলৰ দৰে নহয় মই কুকুৰ তাকো কিন্তু একদম ভুজা কুকুৰ ও ইয়ে হয় নেকি তেনে হলে তোৰ গলা ঠিক কৰি গেল আৰি দিম দে হে মাফ কসম রাস্তাটো কিয় হুরু হৈ থাকল আ ঘোড়া হু কি সুন্দর পারবি না হরসুন ধর আ জনে রাস্তাটো ডাঙা শিলিটা অলপ হৈছি ও ও বাবা ও আজি কিন্তু মোৰ বিৰাট ভাল লাগিছে হয় না
এটা কথা তুমি কিন্তু লাজ নকৰবি তই মোৰ বন্ধু নিশাল আছি মোৰ ভাই বন্ধু ল'ৰাৰ নিচিনা তই মোৰ বন্ধুৰ নিচিনাই দেচো আচ্ছা তই লাজ নকৰবি তোক মই এটা কথা সুধিম নকৰং ক ৰচোন ধুনীয়াৰে কাপোলে আনিছিলি না বিয়া পাতি আনছিলি কিনো কথা কয় তুই এগুলা কথা কব আজিব সৰুক লাজ নালাগে নহয় মই তো খুহুৰ বুলি সুধো নাই নহয় বন্ধু বুলিহে সুধছো ৰচোন ৰ শাহু বোৱাৰী ক্লাইণ্ট বোৱাৰী আনছিলি না না সুধা সুধি কৰি আনছিলি আৰু খতৰনাক বস্তু মই শাহুৱে মাৰে লাইন মাৰি আনিছিলো খুহুৰ বুঢ়া কম নহয় ইখানে খুলি যাং খুলি যাং কৰি থাকে পুরা মারি দিছো গা ঝিনঝিনে গেছি মোৰ এটা পুৰা মাথাত মালেই মাল মাষ্টৰ হৈ গলো মইও হব হব কলত লাগি মালোপা খাই মাষ্টৰখিনি দেখুৱাব নালাগে আৰু তই মালোপা কিয় খাৱ এ বে তোৰ বাপৰে পইচা দি মই খাইছো না কি হা নিজৰ পইচা দি খাইছো মইও জানো দে ঐ তোৰ কিমান পইচা আছে হে তেৰ পইচা ধৰি কথা নুকুবি এ দুষ্টৰ বন নিজৰ পইচা দি কিনে দুই বটল খাৰা খাৰা বহাই দিছো মই হয় নেকি পিছে তই এটা কথা জানা না কি বা মদক তই খাও নাই মদহে তোক খাইছিয়ে তোর মাথা নাই যে নাই ওই কুরবানি না মোড়ে মানুষ খাওয়া দেখাবাইছা থেকে হলে নিশা হয়ে পুরি থাকলা হয় বয়ে খেসু মো হবু দে ওই তুই বিশ্ব লেকশন মারি আসা যো এটা খরচ যাও যাম কিন্তু তো আগে আগে যো আহ মই বিশ্ব বিশ্ব যাম মোড়ে মানুষ খাই কুবাইছি ফালতু বে ইসরাম হিটা গামসাখন উঠবা নোরা হয়ে গেল আচ্ছা এটা কোচোন তাই ফোটা হুহুৰ অ তনে মোক ৰাখছ না মই তনক ৰাখছো তোক আমি ৰাখছো হয় নেকি পিছলে তনে মোক মনে মাংসই পুৰা হুৱাই হুৱাই খুব লাগব হে তোক আমি ৰাখছো তই একলাখান বস্তু আনি ফেলে আমাক খুৱাব লাগে হৰে তনে মোক ৰাখছ তনে খুবাই লাগব হা মই বুহি বুহি খাম আৰু মোৰ যি মন যায় খাবা সব খাবা দিব লাগব তোক ৰাখছো বুলি আমি তোক কিয় খুৱাম হা গুরু ছাগল কুকুর এগুলা জিঙ্কে পুহলে মানুষগুলো বহাই বহাই খুব লাগে হেঁকে তো মোক খুব লাগব তুই হাক পুরা না গুরু ছাগল হাক আরে মই তোর যাওয়া মই গিস্তি তুই মালো নিছ মুকুট বেশি না পাহলি হা তুই গিস্তি তুই হা পারা হাপা ইন্দুর হিয়া নেউন স তুই আরে মা কসম গুরু সুলিলে মারি পেলাম হই কো ইন্দুর তারা কাম নহব মানুষ জ্ঞানী হবা লাগে মনিস নহ খাই হে খারিমে মই ও